নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ ওৱানৰ একাডেমীলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি আজি লৈ আনিছোঁ এক আগন্তুক পৰীক্ষাৰ উপযোগী হোৱাকৈ এখন এডিআৰই মডেল কোৱেশ্যন পেপাৰ, যিটো আমি আলোচনা কৰিম। 50টাতকৈও অধিক প্ৰশ্ন উত্তৰ য'ত থাকিব, ৰিজনিঙৰ থাকিব, ইংলিছৰ থাকিব, আপোনালোকে চাই থাকিব, বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। আৰু মনত ৰাখিব, যদি আপোনালোকে এইখন পেপাৰৰ পৰা 50 পাব সক্ষম হৈছে, তেনেহ'লে আপোনালোকৰ চাকৰি পাক্কা। চ' ইয়াৰ প্ৰথম প্ৰশ্নটো মই লৈছোঁ, এটা ছিৰিজ দিছোঁ 51, 68, 68, 86, 85, ইয়াৰ পিছৰ লেটাৰটো কি হ'ব পাৰে। অপশ্যন দিয়া আছে 58, 104, D0 দিয়া আছে আৰু চিত 86 দিয়া আছে। বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে মোক কমেণ্ট কৰি জনাওক আৰু এই কোৱেশ্যনটো মই শেষত আলোচনা কৰিম। ইয়াৰ উত্তৰটো পাবলৈ আপোনালোকে ৰখিব লাগিব, ভিডিঅ'টো শেষলৈকে চাব লাগিব। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, হুইচ ৱৰ্ড কেনট বি ফৰ্ম বাই দ্য লেটাৰছ অফ দ্যাট পি এইচ এ ফাৰ্মিকিউটিকেল। মানে অকল ইয়াৰ শুদ্ধ চাওক, প্ৰেক্টিচটো আমাৰ পি আছে, আৰ আছে, এ আছে, চি আছে, টি আছে, আই আছে, চি আছে, ই আছে, গোটেইকেইটা আমাৰ লেটাৰ ইয়াৰে আছেই, হয়নে? মেট্ৰিক METRIC মেট্ৰিক, ইয়াতো আমাৰ গোটেইকেইটা ৱৰ্ড ইয়াতে আছেই, হয়নে? চ' ইয়াত দিয়া আছে ৰিউমেটিক, আৰ আছে, এইচ আছে, ই আছে, ইউ আছে, এম আছে, এ আছে, টি আছে, আই আছে, চি, গোটেইকেইটা আমাৰ লেটাৰছ আমাৰ এই ৱৰ্ডটোত আছেই। কিন্তু ইয়াত চাওক আপোনালোকে, চি আছে, আৰ আছে, আই আছে, টি আছে, আই আছে, চি এ এল, আমাৰ ইয়াত থকা গোটেইকেইটা লেটাৰ ইয়াতে আমাৰ ইয়াতে আছেই। কিন্তু ইয়াত চাওক, আই আমাৰ দুটা আছে, কিন্তু আমাৰ এই ৱৰ্ডটোত আই কেৱল এটা আছে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ D2। ঠিক আছে, ইয়াৰ পিছৰ নম্বৰটোলৈ আহিছোঁ মই। দ্য লাষ্ট ডে অফ দ্য চেঞ্চুৰী কেনট বি মানডে, ৱেডনেছডে, ফ্ৰাইডে এণ্ড টিউজডে। বন্ধুসকল, মনত ৰাখিব, এইটো এটা বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ হয়। আৰু মনত ৰাখিব, দ্য লাষ্ট ডে অফ দ্য চেঞ্চুৰী, শতিকাৰ শেষৰটো কোনটো বাৰ হ'ব নোৱাৰে, মানডে হ'ব নোৱাৰেনে, ৱেডনেছডে হ'ব নোৱাৰেনে, ফ্ৰাইডে হ'ব নোৱাৰেনে, আৰু টিউজডে হ'ব নোৱাৰে। বন্ধুসকল, মনত ৰাখিব, এই শুদ্ধ উত্তৰটো টিউজডে হয়, টিউজডে হ'ব নোৱাৰে। মনত ৰাখিব, টিউজডে থাৰ্চডে এণ্ড ছেটাৰডে, এই তিনিটা বাৰ ক্ৰমে শতিকাৰ শেষৰটো হ'ব নোৱাৰে, দেই। মনত ৰাখিব, চাওক ইয়াতে টিউজডে দিয়া আছে কাৰণে টিউজডেটো শুদ্ধ হৈছে, কিন্তু যদি আপোনাক দিয়া থাকে টিউজডে থাৰ্চডে এণ্ড ছেটাৰডে, অৰ্থাৎ মঙলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰ শতিকাৰ শেষৰটো হ'ব নোৱাৰে, মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে, অযোধ্যা চহৰ কোনখন নদীৰ পাৰত অৱস্থিত। মাধুসকল, সকলোৱে জানে এইটো সৰজ নদীৰ পাৰত অৱস্থিত। ইয়াৰ পিছৰ নম্বৰটো হৈছে, ৰাফেল যুঁজাৰু বিমান কোনখন দেশৰ পৰা ভাৰতে ক্ৰয় কৰিছে। ফ্ৰম হুইচ কাউণ্ট্ৰি হেজ ইণ্ডিয়া পাৰ্চেছ দ্য ৰাফেল ফাইটাৰ জেটছ। চ' বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ D2, ফ্ৰান্সৰ পৰা ভাৰতে ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰিছে আৰু সৰ্বমুঠ কিমান, 26খন ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰিছে। ঠিক আছে, উইথ PM মোদী ইন পেৰিছ, ইণ্ডিয়া এপ্ৰুভছ প্লেন টু বাই 26 ৰাফেল MZ, আৰু ইয়াৰ নামটো হৈছে 26খন ৰাফেল MZ বিমান বাই কৰিছে। ইয়াৰ পিছৰটো হৈছে, চিপকো আন্দোলন তলত উল্লেখ কৰা কোনটোৰ লগত জড়িত। দ্য চিপকো মুভমেণ্ট ইজ এছ'চিয়েটেড উইথ হুইচ অৱ দ্য ফলোয়িং, গৰু প্ৰজনন পৰিকল্পনা, বাঘ
উদ্ভিদৰ প্ৰজনন পৰিৱেশ সুৰক্ষা বন্ধুসকল জীৱ আন্দোলন বুলি কওঁতে আপোনালোকে মনত পৰিছেই যে যেতিয়া গছ কাটিবলৈ গৈছিলে তেতিয়া গছটা মানে মহিলাসকলে সাৱটি ধৰিছিলে নহয়নে চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টু পৰিৱেশ সুৰক্ষা আইন পৰিৱেশ সুৰক্ষাৰ কাৰণে ই জড়িত হয় শিৱ আন্দোলন বা শিৱ আন্দোলন মূলতঃ ভাৰতৰ বন সংৰক্ষণ আন্দোলন আছিল যিটো ঊনৈছশ তেসত্তৰ চনৰ পৰা আৰম্ভ হৈছে ঊনৈছশ তেসত্তৰ চনৰ পৰা আৰম্ভ হৈছিলে আৰু ইয়াক হাক এইচ ইউ জি হাক দা ট্ৰি আন্দোলন বুলিও জনা যায় ঠিক আছে শিৱ আন্দোলনক কি বুলি জনা যায় হাক দা ট্ৰি আন্দোলন বুলিও জনা যায় ট্ৰি আন্দোলন হাক দা ট্ৰি আন্দোলন বুলিও কোৱা হয় ইয়াক মনত ৰাখিব ইয়াৰ পিছৰটো হৈছে ইয়াৰ এইখিনিতে আপোনালোকে মনত ৰাখিব থাকিব থ'বলগীয়া কথাটো হৈছে যে শিৱকু আন্দোলনৰ অংশ হিচাপে থকা কিছুমান মূল ব্যক্তি আছিলে ধুম সিং লেগি বাচনী দেৱী গৌৰা দেৱী আৰু সুদেশ দেৱী গান্ধীবাদী কৰ্মী সুন্দৰলাল বহুগুণাই আন্দোলনটোক নিৰ্দেশনা দিছিল আৰু ভাৰতৰ তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক কৰা আবেদনৰ ফলত গছ কটা নিষেধাজ্ঞা আৰোপ কৰা হৈছিল আৰু যেতিয়া শিৱ আন্দোলন হৈছিলে তেতিয়া সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিলে ইন্দিৰা গান্ধী আপোনালোকে চাগে এই মই তলত লিখি দিয়া নোটটো দেখা নাই কিজানি চ' মই পঢ়ি দিছোঁ শুনিব ঠিক আছে ইয়াৰ পিছৰটো হৈছে বৰাক নদীক বাংলাদেশত কি নামেৰে জনা যায় দ্য হোৱাট ইজ দ্য নেম অফ দ্য বৰাক ৰিভাৰ ইন বাংলাদেশ যমুনা পদ্মা গংগা মেঘনা বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টু মেঘনা বুলি জনা যায় বৰাক নদীটোক ঠিক আছে আপোনালোকে মোক জনাবচোন অকণমান কৰি এই পদ্মা নদীখনক আমাৰ অসমত বা ভাৰতত কি বুলি জনা যায় ইয়াৰ পিছৰটো হৈছে মহাভাৰতখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিলে হু ট্ৰান্সলেটেড দ্য মহাভাৰতা ইনটু আছামিজ লক্ষ্মীনাথ বেজবৰুৱা হেম সৰস্বতী ৰাম সৰস্বতী মাধৱদেৱ বন্ধুসকল লক্ষ্মীনাথ বেজবৰুৱা বা মাধৱদেৱ এজন নহয় আমাৰ থাকিলে উত্তৰ ক'ত হয় হেম সৰস্বতী নহয় ৰাম সৰস্বতী বন্ধুসকল সৰস্বতীটো হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টু ৰাম সৰস্বতী ৰাম সৰস্বতীয়ে মহাভাৰতখন অসমীয়ালৈ অনুবাদ কৰিছিলে ইয়াৰ পিছৰ নম্বৰটো হৈছে এ পি এছ চিৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে হু হেজ বিন এপইণ্টেড এজ এটা নিউ চেয়াৰমেন অফ এ পি এছ চি ৰাজীৱ কুমাৰ বৰা ৰাকেশ কুমাৰ পাল অমিয়া কুমাৰ ভাৰত ভূষণ দেৱ চৌধুৰী বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি টু ভাৰত ভূষণ দেৱ চৌধুৰী ইয়াৰ পিছৰ নম্বৰটো হৈছে সৰস্বতী বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিলে সৰস্বতী বঁটা লাভ কৰা হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ দ্য সৰস্বতী বঁটা সৰস্বতী এৱাৰ্ড চ' ইয়াৰ উত্তৰ দিয়া আছে যিকেইটা দিয়া আছে তাৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি বি টু লক্ষ্মীনন্দন বৰা ঠিক আছে লক্ষ্মীনন্দন বৰাই পাইছিলে সৰস্বতী বঁটা প্ৰথম অসমীয়া হিচাপে ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে চীন আৰু ভাৰতৰ মাজৰ সীমাৰেখা কি নামেৰে জনা যায় মানুহসকল এইটো সকলোৱে হয়তো জানে ইয়াক জনা যায় মেকমোহন লাইন বুলি মেকমোহন লাইন বন্ধুসকল মোক ক'বচোন দূৰণ লাইনটো কাৰ হয় দূৰণ লাইনটো কাৰ মাজত থকাটো হয় কমেণ্ট কৰি জনাব কুৱেশ্যন নম্বৰ টেন লেণ্ড অফ হোৱাইট এলিফেণ্ট নামেৰে কোনখন দেশক জনা যায় ঠিক আছে হুইচ কাউণ্ট্ৰি ইজ ন'ন এজ দ্যাট লেণ্ড অফ হোৱাইট এলিফেণ্ট বন্ধুসকল চীন দেশ দিয়া আছে মংগোলিয়া দিয়া আছে ইণ্ডোনেছিয়া দিয়া আছে থাইলেণ্ড দিয়া আছে বন্ধুসকল হাতী বুলি কৈছে যেতিয়া এইটো কি হ'ব থাইলেণ্ডলৈ হ'ব ঠিক আছে ইয়াৰ পিছৰ নম্বৰটো হৈছে পিছৰ বছৰটো হৈছে ভাৰতৰ প্ৰথমজন ভাইচৰয় কোন আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচৰয় অফ দ্য ইণ্ডিয়া চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লৰ্ড কেনিং হৈছে ভাৰতৰ প্ৰথমজন ভাইচৰয় নালন্দা বিশ্ববিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিলে হু ফাউণ্ডেড দ্য ইউনিভাৰ্চিটি অফ নালন্দা
উত্তর দিয়া আছে সমুদ্রগুপ্ত ধর্মপাল চাণক্য কুমারগুপ্ত ওয়ান বন্ধুসকল ইয়ার শুদ্ধ উত্তরটো হচ্ছে অপশন নম্বর সি টু কুমারগুপ্ত ওয়ান চকুত মায়োপিয়া রোগ থাকিলে কি হয় চকুত মায়োপিয়া রোগ থাকিলে কি হয় হোয়াট হ্যাপেন্স হোয়েন ইউ হ্যাভ মায়োপিয়া অন আই সো এইটো বন্ধুসকল সায়েন্সের প্রশ্ন হয় গতিকে প্রশ্নটো ইম্পর্টেন্ট হয় আপনাদের মনত রাখব ওসরের বস্তু দেখা নাপায় বলে দিয়া আছে অপশন নম্বর এইট দূরের বস্তু দেখা নাপায় বলে দিয়া আছে যিকোনো দূরের বস্তু দেখাত অসুবিধা হয় যে বস্তুব ব্রেকিটের রূপত দেখা যায় বন্ধুসকল ইয়ার শুদ্ধ উত্তরটা হচ্ছে অপশন নম্বর বি টু হব মায়োপিয়া যদি থাকে চকুত দূরের বস্তুবিলাক দেখা নাপায় কোশ্চন নম্বর ফোরটিন সংবিধান সভার প্রথমখন বৈঠক কেতিয়া অনুষ্ঠিত হয়েছিল সংবিধান সভার প্রথমখন বৈঠক কেতিয়া অনুষ্ঠিত হয়েছিল ইয়ার শুদ্ধ উত্তরটো হচ্ছে অপশন নম্বর ডি টু নাইন ডিসেম্বর 1946 নাইন ডিসেম্বর 1946 মানুষের দেহত থাকা আটাইতক ডর গ্রন্থিটা কি হয় মানুষের দেহত থাকা আটাইতক ডর গ্রন্থিটা কি হয় হোয়াট ইজ দ্য লার্জেস্ট গ্লেন ইন দ্য হিউম্যান বডি এইটো হৈছে যকৃত অপশন নম্বর সিটো শুদ্ধ উত্তর হয় কোশ্চন নম্বর সিক্সটিন গাড়ির পিছফালে চাবলৈ কি ধরনের দাপন ব্যবহার করা হয় এইটো হৈছে অপশন নম্বর বি টু উতল দাপন হয়নে আমি সকলোৱে ব্যবহার করা হয় উতল দাপন এইটো কোশ্চন নম্বর সেভেন্টিন ওয়ান থার্টি টু সংখ্যক দুরান কাপ টু থাউজেন্ড টুয়েন্টি থ্রি খিতাপ কোনে লাভ করেছিল উত্তর দিয়া আছে মোহন বেগম ইজ দ্য বেঙ্গল মুম্বাই চিটি এণ্ড গোৱা মানুহসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ টু মোহন বাগান মোহন বাগানে পাইছিলে ডুৰাণ্ড কাপ 2023 কোশ্চন নম্বৰ এইটিন ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত আছে কাৰ্বি আংলং গোলাঘাট কোকৰাঝাৰ তিনিচুকীয়া মানুহসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি টু কোকৰাঝাৰ কোকৰাঝাৰত আছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান বরাক উপত্যকার কোন কেইখন বরাক উপত্যকার কেইখন জেলা আছে বরাক উপত্যকার কেইখন জেলা আছে মানে হল এইটো অসমৰ ওপৰত বহুত এটা ডাঙৰ প্ৰশ্ন প্ৰশ্ন হয় আৰু আমাৰ এরকমবিলাক বহুত ইম্পৰ্টেণ্ট হয় সো ইয়াৰ অপশ্যন দিয়া আছে কোনটো হ'ব থ্ৰী চি টু হ'ব থ্ৰী তিনিখন আৰু এই তিনিখন কি কি জানেনে এই তিনিখনৰ ভিতৰতে আপোনালোকৰ থাকিব কাছাৰ ঠিক আছে কাছাৰ থাকিব আৰু থাকিব করিমগঞ্জ থাকিব আর কি থাকিব হাইলাকান্দি থাকিব ঠিক আছে হাইলাকান্দি ঠিক আছে কাছাৰ থাকিব করিমগঞ্জ থাকিব আর হাইলাকান্দি থাকিব এই তিনিখনে হৈছে বরাক উপত্যকার জেলা কোশ্চন নম্বর টুয়েন্টি শিলারায়ৰ আসল নাম কি আছিলে বিশ্বসিংহ নরনারায়ণ শুক্লধ্বজ লাচিত বন্ধুসকল ইয়ার শুদ্ধ উত্তরটো হচ্ছে অপশন নম্বর ডি টু শুক্লধ্বজ শুক্লধ্বজ হৈছে শিলারায়ৰ আসল নামটো কোশ্চন নম্বর থার্টি টু ইলেভেন ইলেভেন টু দি পাওয়ার ইলেভেন টু দি পাওয়ার ওয়ান বাই টু ডিভাইড ইলেভেন টু দি পাওয়ার ওয়ান বাই ফোর ইয়ার উত্তরটো কোনটো হব ঠিক আছে বন্ধুসকল ইয়ার শুদ্ধ উত্তরটো হচ্ছে অপশন নম্বর চাওক আমি কৈ চাব লাগিব ইলেভেন টু দি পাওয়ার ওয়ান বাই টু মাইনাস ওয়ান বাই ফোর ঠিক আছে আমি এলসিএম লৈ চাওক ইলেভেন টু দি পাওয়ার আমারতো ইলেভেনটো সকলোতে আছে নহয় জানে নহয়নে সো আপনি কৈ দিয়ক ওয়ান বাই টু মাইনাস ওয়ান বাই ফোর টু কোনটো পাব পাওয়ার ফোর পাব পাওয়ার ফোরটো কত আছে ফোরটো কত আছে আমার ইয়াত নাই কাটি দিলো ইয়াত নাই এইটো কাটি দিলো ঠিক আছে ফোর ইয়াত আছে ফোর ইয়াত আছে টু কিমান হবো এটা টু টু কইলো টু মাইনাস ওয়ান তারমানে ওয়ান বাই ফোর অপশন নম্বর কোনটো শুদ্ধ এড এড শুদ্ধ উত্তর হয় ঠিক আছে ওকে ভারতের কোন রাজ্যক পঞ্চ নদীর দেশ বুলি কোৱা হয় ভারতের কোনখন রাজ্যক পঞ্চ নদীর দেশ বুলি কোৱা হয় পঞ্চ নদীর দেশ বুলি ক'লে মানে কোনটো হ'ব পাঞ্জাব হ'ব অপশন নম্বর এড শুদ্ধ উত্তর কোশ্চন নম্বর নেক্সট টুয়েন্টি টু নম্বরটো কাবাডী খেলত প্রতিটো দলত কেইজনকৈ খেলুৱৈ থাকে বন্ধুসকল সকলে জানে এইটো সাতজনকৈ বিখ্যাত দিলীপৰা মন্দিৰ ক'ত অৱস্থিত উত্তৰ প্ৰদেশ ৰাজস্থান মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশ বন্ধুসকলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি টু ৰাজস্থানত আছে
দক্ষিণ মেরু কোনে আবিষ্কার করেছিলে মধ্যে কল দক্ষিণ মেরু সাউথ পোল কোনে আবিষ্কার করেছিলে ইয়ার শুদ্ধ উত্তরটো হবো সি টু এমানসেনে এমানসেনে দক্ষিণ মেরু আবিষ্কার করেছিলে নর্থ পোল সাউথ পোল এইবিলাক চাব দে বন্ধুকল 2022 চনৰ মেজৰ ধ্যানচন্দ্ৰ খেলৰত্ন বঁটা কাক প্ৰদান কৰা হৈছিলে 2022 চনৰ মেজৰ ধ্যানচন্দ্ৰ খেল ৰত্ন বঁটা কাক প্ৰদান কৰা হৈছিলে ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ শৰত কমল আসন্ত দিয়া আছে মানিক মণিকা বাট্ৰা দিয়া আছে সৌম্যজিৎ ঘোষ দিয়া আছে আৰু নেহা আগৰৱাল দিয়া আছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ টু শৰত কমল আসন্ত সংবিধান প্ৰণয়ন কৰাৰ প্ৰথম ৰাষ্ট্ৰ কোনখন সংবিধান প্ৰণয়ন কৰা প্ৰথমখন ৰাষ্ট্ৰ কোনখন আছিলে ৰাছিয়া দিয়া আছে ইংলেণ্ড দিয়া আছে ফ্ৰান্স দিয়া আছে আমেৰিকা দিয়া আছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি টু আমেৰিকা আমেৰিকাই প্ৰথম সংবিধান প্ৰণয়ন কৰিছিলে ইয়াৰ পিছৰটো হৈছে ৰিপাব্লিক গ্ৰন্থখন কোনে লিখিছিলে ৰিপাব্লিক গ্ৰন্থখন কোনে লিখিছিলে ডান্টে দিয়া আছে এৰিষ্টটল দিয়া আছে প্লেটো দিয়া আছে কালমাৰ্কছ দিয়া আছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ চি টু প্লেটোৱে প্লেটোৱে লিখিছিলে ৰিপাব্লিক গ্ৰন্থখন ইয়াৰ পিছৰ নম্বৰটো হৈছে তলৰ কোনখন ৰাজ্যক ভাৰতৰ কহিনুৰ বুলি জনা যায় ভাৰতৰ কহিনুৰ বন্ধুসকল এনেকুৱাবিলাক খুব আহিব পাৰে দেই মনত ৰাখিব ভাৰতৰ কহিনুৰ বুলি ক'লে মানে কি হ'ব অন্ধ্ৰপ্ৰদেশ হ'ব অপশ্যন নম্বৰ এটো শুদ্ধ উত্তৰ লাভলীনা বৰগোহাঁইক কিমান চনত ভাৰত চৰকাৰে অৰ্জুন বঁটা লাভ প্ৰদান কৰিছিলে লাভলীনা বৰগোহাঁইক কিমান চনত ভাৰত চৰকাৰে অৰ্জুন বঁটা লাভ কৰিছিলে মানে অৰ্জুন বঁটা প্ৰদান কৰিছিলে এইটো হ'ব 2020 চনৰ অপশ্যনৰ চিটো শুদ্ধ উত্তৰ হয় থাৰ্টি নম্বৰটো অস্কাৰ বঁটাৰ বাবে মনোনীত হোৱা প্ৰথমখন অসমীয়া চলচ্চিত্ৰ কোনখন অস্কাৰ বঁটাৰ বাবে মনোনীত হোৱা প্ৰথমখন অসমীয়া চলচ্চিত্ৰ কোনখন বসুন্ধৰা দিয়া আছে ভিলেজ ৰকষ্টাৰ দিয়া আছে বান্ধন দিয়া আছে কাঞ্চনজংঘা দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ বি টু ভিলেজ ৰকষ্টাৰ ভিলেজ ৰকষ্টাৰ হৈছে প্ৰথমখন অসমীয়া চলচ্চিত্ৰ যিয়ে অস্কাৰ বঁটা লাভ কৰিছিলে ৰাছিয়াৰ মুদ্ৰাৰ নাম কি ৰাছিয়াৰ মুদ্ৰাৰ নামটো কি হয় ইয়াক ডলাৰ বুলি কয়নে ইউৰো বুলি কয়নে ডলাৰ বুলি কয়নে ৰুবল বুলি কয় মনে কলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টু ৰুবল ৰুবল বুলি কয় ৰাছিয়াৰ মুদ্ৰাক কোনখন ঠাইক স্কটলেণ্ড অফ ইষ্ট বুলি জনা যায় স্কটলেণ্ড অফ ইষ্ট বুলি ক'লে মানে কিন্তু শ্বিলং হ'ব অপশ্যন নম্বৰ চি টু এইটো শুদ্ধ উত্তৰ হয় কুৱেশ্যন নম্বৰ 32 কোনটো উৎসৱক পূবৰ কুম্ভ বুলি জনা যায় পূবৰ কুম্ভ এইটো হ'ব দুৰ্গা পূজা পূবৰ কুম্ভ বুলি ক'লে দুৰ্গা পূজা নাম আহিব এইটো হৈছে চৰি অকণমান ভুল হৈ গৈছে অম্বুবাচী মেলা হয় ক্ষমা কৰিব এই ডিটো শুদ্ধ নহয় আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডিটো হয় অম্বুবাচী মেলা হয় বিবেকানন্দ ৰক মেমৰিয়েল ক'ত অৱস্থিত বিবেকানন্দ ৰক মেমৰিয়েল ক'ত অৱস্থিত বন্ধুসকল এইটো হৈছে কন্যাকুমাৰী অপশ্যন নম্বৰ চিটো শুদ্ধ উত্তৰ কন্যাকুমাৰী ইয়াতে আমাৰ বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ সকলো শিক্ষকক ইয়াতে ট্ৰেইনিং কৰা হয় কুৱেশ্যন নম্বৰ 35 অসম চিকিৎসা মহাবিদ্যালয়খন পূৰ্বতে কি নামেৰে জনাজাত আছিলে বন্ধুসকল এইটো বহুতেই ভাল প্ৰশ্ন উত্তৰ বেৰী হোৱাইট মেডিকেল স্কুল বুলি জনা যায় বেৰী হোৱাইট আছিলে যেন আৰ্মি চলজাৰ আৰু তেওঁৱেই খুলিছিলে বেৰী হোৱাইট মেডিকেল স্কুল ঠিক আছে আৰু বেৰী হোৱাইট মেডিকেল স্কুলখনেই ক্ৰমানুসৰে অসম চিকিৎসা মহাবিদ্যালয় বুলি পৰিগণিত হ'ল ইয়াতে মই সুধিছোঁ আপোনালোকক যে বেৰী হোৱাইট বেৰী হোৱাইট আচলতে ক'ৰ মানুহ হয় ক'ৰ হয় আৰু কেনেকৈ আমাৰ অসমলৈ আহিছিলে মোক জনাব অকণমান কৰি ক'ৰ হয় আৰু কেনেকৈ অসমলৈ আহিছিলে কেনেকৈ অসম পালেহি ঠিক আছে অ'কে কোনখন ৰাষ্ট্ৰীয় উদ্যানক ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান ৰূপে স্বীকৃতি জনা যায় চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ বি টু ওৰাং ওৰাং ৰাষ্ট্ৰীয় উদ্যানখনক ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান বুলিও জনা যায়
অসমৰ বৰহাৰণ্য গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত? তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি টো যোৰহাটত। যোৰহাটত অৱস্থিত অসমৰ বৰহাৰণ্য গৱেষণা প্ৰতিষ্ঠান। অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কোন আছিলে? বৰ্তমানৰ সভাপতি হৈছে অপশ্যন নম্বৰ ডি টো শুদ্ধ উত্তৰ, সূৰ্য হাজৰিকা। অৰুণাচলৰ কিমানখন দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আছে? অৰুণাচলৰ কিমানখন দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আছে? বন্ধুসকল, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে তিনিখন দেশৰ লগত, তিনিখন দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা শ্বেয়াৰ কৰে অৰুণাচলে। নোবেল বঁটা কেতিয়াৰ পৰা আৰম্ভ হৈছিলে? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ বি টো, 1901 চনৰ পৰা নোবেল বঁটা আৰম্ভ হৈছিলে। মাধৱদেৱৰ নাটসমূহক কি বুলি জনা যায়? অংকীয়া নাট, ঝুমুৰা, একাংকিকা নাট, সম্পূৰ্ণ নাট। বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ এ টো, ঝুমুৰা। ঝুমুৰা বুলি কোৱা হয় মাধৱদেৱৰ নাটসমূহক। বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত আছে? মানুহক এইটো হৈছে আপোনালোকৰ জেনেভা ছুইজাৰলেণ্ডত। ঠিক আছে, কেতিয়াবা জেনেভা দিব পাৰে, কেতিয়াবা অকল ছুইজাৰলেণ্ড দিব পাৰে। চ' মনত ৰাখি থ'ব, জেনেভা ছুইজাৰলেণ্ড। অ'কে, ৰাষ্ট্ৰীয় পতাকাখনৰ গেৰুৱা ৰঙে কি বুজায়? ৰাষ্ট্ৰীয় পতাকাখনৰ গেৰুৱা ৰঙে কি বুজায়? বন্ধুসকল, অশোক চক্ৰই কি বুজায়, গ্ৰীণ কালাৰে কি বুজায়, আৰু বগাই কি বুজায়, আৰু গেৰুৱাই কি বুজায়? এই গোটেইকেইটা আপোনালোকে মনত ৰাখিব। গেৰুৱা ৰঙে বুজায় কি বুলি? ত্যাগ আৰু সাহস, ত্যাগ আৰু সাহসটোক বুজায়। ককাইজানা সংৰক্ষিত বনাঞ্চল কোনখন জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ ডি টো, বঙাইগাঁও জিলাত। ভাৰত ত্যাগ আন্দোলনৰ সময়ত কোনে ডু অৰ ডাই শ্লোগান দিছিলে? ভাৰত ত্যাগ আন্দোলনৰ সময়ত কোনে ডু অৰ ডাই শ্লোগান দিছিলে? চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ বি টো, মহাত্মা গান্ধী। লক্ষ্ণৌ কোন নদীৰ পাৰত অৱস্থিত? লক্ষ্ণৌ কোনখন নদীৰ পাৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ এ টো, গোমতী। গোমতী নদীৰ পাৰত লক্ষ্ণৌ অৱস্থিত। নেমু টেঙাত কোনবিধ এচিড পোৱা যায়? মানুহসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ ডি টো, চাইট্ৰিক এচিড। চাইট্ৰিক এচিড পোৱা যায় নেমু টেঙাত। কোৱেশ্যন নম্বৰ 48, অসমৰ একমাত্ৰ ৰামচৰ ক্ষেত্ৰখন কি? ৰামচৰ ক্ষেত্ৰ বুলি কোৱাৰ লগে লগে, অসমৰ বুলি কোৱাৰ লগে লগে কি আহিব? দীপৰ বিল। অপশ্যনৰ এটো শুদ্ধ উত্তৰ। কুম্ভীগ্ৰাম বিমানবন্দৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টো, শিলচৰত অৱস্থিত। কুম্ভীগ্ৰাম বিমানবন্দৰ ক'ত আছে? শিলচৰত আছে। নম্বৰ 50, নিম্নলিখিত শৃংখলাটোৰ পৰৱৰ্তী কি হ'ব? দিয়া আছে ডি, ই, জি, জে, এন। ইয়াতে আমাক এটা ব্লেংক স্পেচ দিছে আৰু ৱাই দিয়া আছে। ইয়াত কি বহিব আপোনালোকে মোক কমেণ্ট কৰি জনাব। অপশ্যন নম্বৰ নেক্সটটো দি কৈছোঁ মই, হেৰেকা পৰম্পৰা কোন জনগোষ্ঠীৰ লগত জড়িত? হেৰেকা ট্ৰেডিশ্যন ইজ এছ'চিয়েটেড উইথ হুইচ ট্ৰাইবছ? হেৰেকা পৰম্পৰা কাৰ লগত জড়িত হয় বন্ধুসকল, আপোনালোকে জানেনে? এইটো হৈছে নাগাসকলৰ লগত, নাগা জনগোষ্ঠী, নাগালেণ্ডৰ। অ'কে, হেৰেকা পৰম্পৰাটো কাৰ লগত জড়িত? নাগালেণ্ডৰ নাগাসকলৰ লগত। ঠিক আছে, মনত ৰাখিব। কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক শাসক কোন আছিলে? এইটো মই অলৰেডি কৈছোঁ ন কুৱেশ্যনটো। অ'কে, এইটো ৰিপিট হৈ গৈছে, চৰি, ক্ষমা কৰিব। ইয়াৰ উত্তৰটো হৈ গ'ব হৰ্ষবৰ্ধন। কুৱেশ্যন নম্বৰ অপশ্যনৰ বিটো শুদ্ধ উত্তৰ। ঠিক আছে, কুৱেশ্যন নম্বৰ নেক্সট, চল্লিছ বছৰৰ তলৰ অসাধাৰণ অৱদানৰ বাবে তলৰ কোনটো বঁটা দিয়া হয়? চল্লিছ বছৰৰ তলৰ অসাধাৰণ অৱদানৰ বাবে হুইচ অফ দ্য ফলোয়িং এৱাৰ্ড ইজ গিভেন ফৰ এক্সট্ৰা অৰ্ডিনেৰী কণ্ট্ৰিবিউশ্যন আণ্ডাৰ দ্য এজ অফ 40 ইয়াৰ্ছ? চ' উত্তৰ দিয়া আছে অসম বৈভৱ সাহিত্য একাডেমী বঁটা, মুনীন বৰকটকী বঁটা। বন্ধুসকল, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মুনীন বৰকটকী বঁটা। মুনীন বৰকটকী বঁটা 40 বছৰ তলৰ অসাধাৰণ অৱদানৰ কাৰণে দিয়া হয়। কোৱেশ্যন নম্বৰ নেক্সট, সত্যমেৱ জয়তে কোনটো উপনিষদৰ পৰা লোৱা হৈছিলে? সত্যমেৱ জয়তেটো কোনটো উপনিষদৰ পৰা লোৱা হৈছিলে? সত্যমেৱ জয়তে ৱাজ টেকেন ফ্ৰম হুইচ উপনিষদ? মুণ্ডক, তৈত্ৰীয়,
ডাং সাংদৈগ্য মৈত্রয়নী বন্ধুসকল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ মুণ্ডক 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 উপনিষদৰ পৰা লোৱা হৈছে সত্যমেব জয়তে মনত ৰাখিব মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে সত্যমেব জয়তে ইয়াৰ পিছৰটো হৈছে কোৱেশ্যন নম্বৰ নেক্সট কামৰূপৰ বিষয়ে কোনখন শিলালিপিত প্ৰথমে উল্লেখ কৰা হৈছিলে ইয়াৰ উত্তৰটো হৈ যাব হুইচ ইনস্ক্ৰিপশ্যন হেড এ ফাৰ্ষ্ট মেনশ্যন এবাউট কামৰূপ চ' উত্তৰ দিয়া আছে কলিংগ মস্কি নাছিক আৰু এলাহাবাদ বন্ধুসকল ইয়াৰ ভিতৰতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি এলাহাবাদ ঠিক আছে এলাহাবাদটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ নেক্সট বেলিমাৰ বুৰঞ্জী কোনে লিখিছিলে বেলিমাৰ বুৰঞ্জী ৱাজ ৰিটেন বাই হোম উত্তৰ দিয়া আছে বিশেশ্বৰা বৈদ্যদ্বীপা কাশীনাথ তামুলী ফুকন ৰত্নকণ্ডলী শৰ্মাকাকতি অৰ্জুন দাস বৈৰাগী গলি কাকতি বিশেশ্বৰা বৈদ্যদ্বীপা কাশীনাথ তামুলী ফুকন ৰত্নকণ্ডলী শৰ্মাকাকতি অৰ্জুন দাস বৈৰাগী কাকতি বান্ধৱসকল ইয়াৰে শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন নম্বৰ এ বিশেশ্বৰা বৈদ্যদ্বীপা বিশেশ্বৰা বৈদ্যদ্বীপাই লিখিছিলে বেলিমাৰ বুৰঞ্জী ইয়াৰ পিছৰটো হৈছে কোনটো আন্দোলনৰ সময়ত কনকলতা বৰুৱাৰ মৃত্যু হৈছিলে ইয়াৰ উত্তৰটো হৈ যাব আপোনালোকে জানে যে ভাৰতীয় আন্দোলন কুইট ইণ্ডিয়া মুভমেণ্টতে কনকলতা বৰুৱাৰ মৃত্যু হৈছিলে কোৱেশ্যন নম্বৰ নেক্সট কোন চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিলে ইন হুইচ ইয়াৰ মহাত্মা গান্ধী ডিড নট কেম টু আসাম অ'কে এই প্ৰশ্নটো আহিছিলে 2020 চনত জেনেৰেলি আপোনালোকৰ কি হয় কোন চনত প্ৰথমবাৰ কোন চনত শেষৰবাৰ আহিছিলে বুলি প্ৰশ্নটো আহিবলৈ অহা দেখা যায় কিন্তু এতিয়া সুধিছে কি কোনটো চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিলে বন্ধুসকল মনত ৰাখিব মহাত্মা গান্ধী সম্পূৰ্ণৰূপে অসমলৈ আহিছিলে 4 বাৰ অ'কে ইয়াৰে প্ৰথমবাৰ হৈছে 1921 চনত আৰু বাকী 1930 চনত অহা নাছিলে 1930 চনত ভাৰতলৈ মহাত্মা গান্ধী অহা নাছিলে ঠিক আছে কোনখন নদীত হীৰাকুট বান্ধ নিৰ্মাণ কৰা হৈছিলে হীৰাকুট ডাম ইজ কনষ্ট্ৰাক্টেড ইন হুইচ ৰিভাৰ এইটো আহিছিলে 2060ত ঠিক আছে ইয়াৰে উত্তৰটো হৈ যাব অপশ্যন নম্বৰ দিয়া আছে গংগা বেটৱা যমুনা কোনখন নদীত হীৰাকুট বান্ধ নিৰ্মাণ কৰা হৈছিলে গংগা বেটৱা যমুনা আৰু মহানদী বন্ধুসকল ইয়াৰে শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন নম্বৰ ডি মহানদী মহানদীত হীৰাকুট বান্ধ নিৰ্মাণ কৰা হৈছিলে কাক অসমৰ গীতিকবি বুলি জনা যায় হু ইজ অলছ' নৌন এজ গীতিকবি অফ আসাম পাৰ্বতী প্ৰসাদ বৰুৱা প্ৰতিমা বৰুৱা পাণ্ডে ভূপেন হাজৰিকা ফণী শৰ্মা ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ পাৰ্বতী প্ৰসাদ বৰুৱাক অসমৰ গীতিকবি বুলি জনা যায় কোৱেশ্যন নম্বৰ নেক্সট প্ৰান্তিক আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিলে হু ৱাজ দ্য ফাউণ্ডাৰ এডিটৰ অফ আসামিজ মেগাজিন প্ৰান্তিক ইয়াত অপশ্যন দিয়া আছে প্ৰদীপ বৰুৱা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য হোমেন বৰগোহাঁই ভৱেন্দ্ৰনাথ শইকীয়া বান্ধৱসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি ভৱেন্দ্ৰনাথ শইকীয়া হু ইজ দ্য ৰাইটাৰ অফ দ্য নভেল হালধীয়া চৰাই বাওধান খাই উপন্যাসখনৰ লেখক কোন আছিলে হোমেন বৰগোহাঁই নিৰুপমা বৰগোহাঁই মহিম বৰা ৰেৱতী মোহন দত্ত চৌধুৰী বন্ধুসকল হালধীয়া চৰাই বাওধান খাই এই গ্ৰন্থখনৰ লেখক আছিলে হোমেন বৰগোহাঁই কোৱেশ্যন নম্বৰ নেক্সট অসমত নদী গৱেষণা কেন্দ্ৰ ক'ত আছে Where is the river research center in Assam? ইয়াৰ উত্তৰটো দিয়া আছে ধেমাজি গুৱাহাটী যোৰহাট মাজুলী বন্ধুসকল অসমত নদী গৱেষণা কেন্দ্ৰ আছে গুৱাহাটীত মনত ৰাখিব গুৱাহাটীত আছে এইটো কোৱেশ্যন নম্বৰ
13 বাইখো উৎসৱ কোন জনজাতিৰ দ্বাৰা উদযাপন কৰা হয় বাইখো ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ ট্ৰাইব বড়ো কাৰ্বি ৰাভা গাৰো বান্ধৱসকল ইয়াৰ উত্তৰটি হৈছে অপশ্যন নম্বৰ চি ৰাভা ৰাভাসকলৰ বাইখো উৎসৱ মনত ৰাখিব ৰাভাসকলৰ আৰু কেইটামান পূজা উৎসৱ হৈছে উমৰা পূজা খকচী পূজা টুকুৰীয়া পূজা ফাৰাকান্তি পূজা হাচং পূজা এইকেইটা মনত ৰাখিব কুৱেশ্যন নম্বৰ 14 ইয়াৰ নেক্সট হৈছে নিম্নলিখিত কোনজন এখুদ ককাইদেউ নামেৰে জনাজাত হুইচ অফ দ্য ফলোয়িং আছামিজ নভেলিষ্ট ইজ নৌন এজ এখুদ ককাইদেউ ইয়াৰ উত্তৰ দিয়া আছে ভৱেন্দ্ৰনাথ শইকীয়া কালিৰাম মেধি নৱকান্ত বৰুৱা নৱদেৱ চ' ইয়াৰ উত্তৰটি হৈ যাব অপশ্যন নম্বৰ চি নৱকান্ত বৰুৱা নৱকান্ত বৰুৱাদেৱক এখুদ ককাইদেউ বুলিও জনা যায় ইয়াৰ পিছৰটো প্ৰশ্ন হৈছে 1930 চনৰ গান্ধী যাত্ৰাত অংশগ্ৰহণ কৰা অসমৰ ব্যক্তিজনৰ নাম কি আছিলে Name the person from Assam who took part in Dandi Yatra of Gandhi in 1930 was Amiya Kumar Dak, Gopinath Bordoloi, Tarun Ram Phukan, Liladhar Barua. Bandhukal, yaro 30 was option or D, Liladhar Barua. Yaro pichhoto prashno hoise. In which year Bhupen Hazarika was ইলেক্টেড দ্য প্ৰেচিডেণ্ট অৱ দ্য আছাম সাহিত্য সভা কোন বছৰত ভূপেন হাজৰিকাক অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হৈছিলে 1988, 1990, 1993, 1995 যদি আপোনালোকে লিষ্টখন চায় তেনেহ'লে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 1993 ৰামায়ণৰ প্ৰথমজন অসমীয়া অনুবাদক কোন আছিল হু ইজ দ্য ফাৰ্ষ্ট আছামিজ ট্ৰেঞ্চলেটৰ অৱ দ্য ৰামায়ণ উত্তৰ দিয়া আছে ৰাম সৰস্বতী মাধৱ কণ্ডলী অনন্ত কণ্ডলী শংকৰদেৱ চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি মাধৱ কণ্ডলী কুৱেশ্যন নম্বৰ টু হুইজ আছামিজ ফিল্ম বেক দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ 2014 কোনখন অসমীয়া চলচ্চিত্ৰই 2014 চনৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল বসুন্ধৰা অথেলো বন্ধন এজেও চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যনৰ ডি এজেও ইয়াৰ পিছৰটো প্ৰশ্ন হৈছে হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট থিয়েটাৰ অফ আছাম তলৰ কোনটো অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ নটৰাজ হেঙুল থিয়েটাৰ কহিনুৰ থিয়েটাৰ বাহন থিয়েটাৰ মধ্যসকল মনত ৰাখিব ইয়াৰ উত্তৰটি হৈছে অপশ্যন নম্বৰ চি কহিনুৰ থিয়েটাৰ কুৱেশ্যন নম্বৰ নেক্সট শুভা ব্ৰহ্ম লগত জড়িত তলৰ কোনটো হয় শুভা ব্ৰহ্ম ৱাজ এছ'চিয়েটেড উইথ থিয়েটাৰ ফাইন আৰ্টছ মিউজিক ফুটবল মানুহসকল ইয়াৰ উত্তৰটি হৈ যাব আপোনাৰ অপশ্যনৰ বি ফাইন আৰ্টছৰ লগত জড়িত শুভা ব্ৰহ্ম কুৱেশ্যন নম্বৰ 5 দ্য আছাম দিৱস ইজ চেলিব্ৰেটেড অন অসম দিৱস কেতিয়া পালন কৰা হয় 5th March, 12th August, 23rd October, 2nd December মানুহসকল ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি 2nd December 2 ডিচেম্বৰ তাৰিখে অসম দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ 6 ইন টাৰ্মছ অফ এৰিয়া দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম ইজ অঞ্চলৰ ক্ষেত্ৰত অসমৰ আটাইতকৈ সৰু জিলা কোনখন আছিলে চ' বন্ধুসকল ইয়াৰ উত্তৰটো হৈ যাব চাউথ চালমাৰা মানকাছাৰ হুইচ আহোম কিং ক্ৰিয়েটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট কোনজন আহোম ৰজাই বৰবৰুৱা আৰু বৰফুকন পদবীৰ সৃষ্টি কৰিছিল প্ৰতাপ সিংহ দিহিঙীয়া ৰজা ৰাজেশ্বৰ সিংহ লক্ষ্মী সিংহ বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন নম্বৰ এ প্ৰতাপ সিংহদেৱে আহোমৰ বৰবৰুৱা আৰু বৰফুকন পদবীৰ সৃষ্টি কৰিছিল কুৱেশ্যন নম্বৰ নেক্সট
The Assam gas cracker project was approved in Ohom gas cracker prokolpotu ketia onomodito kora hoisile. January 2001 sonot, April 2006 sonot, March 2008 sonot, January 2012 sonot. Antokol iar utorti boropolna kobo paribone. Iar utorti hoise option number B, April 2006 sonot. 2006 ৰ পৰা এইটো অনুমোদিত হৈছে ইন হুইচ ডিষ্ট্ৰিক্ট আ সৈনিক স্কুল ইজ লোকেটেড কোনখন জিলাত প্ৰথম সৈনিক বিদ্যালয় অৱস্থিত হৈছিল এইটো হৈছে গোৱালপাৰা দ্য ফাৰ্ষ্ট ওমেন ইউনিভাৰ্সিটি ইন আসাম ইজ লোকেটেড ইন অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয়খন ক'ত অৱস্থিত আছিল ডিব্ৰুগড় যোৰহাট নগাঁও শিলচৰ অন্তকল ইয়াৰ উত্তৰটি হ'ব অপশ্যন নম্বৰ বি যোৰহাট আসাম ফিচাৰী কলেজ কলেজ অফ ফিচাৰিজ চায়েন্স ইজ লোকেটেড ইন অসমৰ মীন মহাবিদ্যালয় মীন বিজ্ঞান মহাবিদ্যালয় ক'ত অৱস্থিত মৰিগাঁও ৰাহা নগাঁও যোৰহাট অন্তকল ইয়াৰ উত্তৰটি হৈ যাব অপশ্যন নম্বৰ বি ৰাহা ৰাহাৰ অৱস্থিত মীন বিজ্ঞান মহাবিদ্যালয় Which singer is also popularly known as King of Bihu? Kunjan Gayakok Bihur Rajaboli Janajai. Bhupen Hazarika. Khagen Mohanto Jubin Garg Jayant Hazarika. Mantokol Yaro Jodi Uttor To Moi Kobol Jam Mur Phalor Pahole Khagen Mohanto De Babo. Baki Apnalake Okoman Sai Labo. Iyar Pichor Prashno To Hoise Ahom Ratna Bata Labh Kora Prathomjon Kun Asile. Who is the first recipient of Assam Ratna Award? Bhupen Hazarika, Mamoni Resham Goswami, Jitendranath Goswami, Hiran Bhattacharya. Mantokol yar uttorti hoi jabo option number A, Bhupen Hazarika. Ahom Ratna Bata labh kora prathomjon byakti hoise Bhupen Hazarika. Yar pichorto hoise Shankardev had established the first Namghar at Shankardev Prathom Namghar kor sthapan korisile Narayanpur Adbausi Bordua Majuli Manokole Yar Utorti hoi jabo option number C Bordua Shankardev Prathom Namghar kor obosthito korisile Bordua sthapan korisile Question number next Year Bhupen Hazarika was elected the president of the Assam Sahitya Sabha কোন বছৰত ভূপেন হাজৰিকা অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হৈছিল 1988, 1990, 1993, 1995 যদি আপোনালোকে লিষ্টখন চাই তেনেহ'লে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 1993 কোৱেশ্যন নম্বৰ নেক্সট স্মৃতিৰ তীৰ্থ জীৱনীখন কাৰ জীৱনৰ ওপৰত লিখা হৈছিলে The biography of Smriti Ditho was written on the life of option number D ase Amulya Borua Chandradhar Borua Chandra Kumar Agarwala Nobin Chandra Bordoloi Bondhokol yar uttorti hoi jabo option number D Nobin Chandra Bordoloi Nobin Chandra Bordoloi jibonor adhar Nobin Chandra Bordoloi jibonor adharot likhita upanyas Smriti Ditho মনত ৰাখিব নলিনীবালা দেৱী ৰোট হাৰ ফাদাৰ নবীন চন্দ্ৰ বৰদলৈ বায়'গ্ৰাফী স্মৃতিৰ তীৰ্থ নলিনীবালা দেৱী আছিলে নবীন চন্দ্ৰ বৰদলৈ চৰিত্ৰ আৰু তেওঁ লিখিছিলে এই উপন্যাসখন কোৱেশ্যন নম্বৰ নেক্সট ৰামায়ণৰ প্ৰথমগৰাকী অসমীয়া অনুবাদক কোন আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ট্ৰান্সলেটৰ অফ ৰামায়ণ মানভট্ৰ অনন্ত কণ্ডলী মাধৱ কণ্ডলী ৰাম সৰস্বতী বন্ধুসকল ইয়াৰ উত্তৰটি হৈ যাব অপশ্যন নম্বৰ চি মাধৱ কণ্ডলী মাধৱ কণ্ডলীয়ে ৰামায়ণৰ প্ৰথম অসমীয়া অনুবাদক আছিলে মনত ৰাখিব মাধৱ কণ্ডলী বৰাহী ৰজা মহামাণিক্যৰ ৰাজকবি আছিলে ৰজা মহামাণিক্যৰ পৃষ্ঠপোষকতাত ৰামায়ণখন তেওঁ অসমীয়ালৈ অনুবাদ কৰিছিলে কোৱেশ্যন নম্বৰ নেক্সট মণিপুৰৰ ৰজা ব্ৰব্ৰবাহন কাৰ পুত্ৰ আছিলে কিং অফ মণিপুৰ ব্ৰব্ৰবাহন ৱাজ দ্য চন অফ বিদুৰ কৃষ্ণ ভীম অৰ্জুন মণ্ডকল ইয়াৰ শুদ্ধ উত্তৰটো চনৰ ডি অৰ্জুন ব্ৰব্ৰবাহন আছিলে অৰ্জুনৰ পুত্ৰ
Question number next. অসমৰ ৰাজধানী শিলংৰ পৰা দিছপুৰলৈ কেতিয়া স্থানান্তৰিত কৰা হৈছিল? In which year the capital of Assam shifted from Shillong to Dispur? Option দিয়া আছে 1977, 1974, 1973, 1975. ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ চি 1973. ইয়াৰ পিছৰটো হৈছে মন ৰাখিব অসমৰ মুখ্যমন্ত্ৰী শৰৎ চন্দ্ৰ সিংহৰ দিনত স্থানান্তৰ কৰা হৈছিলে 1973 চনতে. কোৱেশ্যন নম্বৰ নেক্সট. আহোম ৰাজ্যৰ অন্তিম ৰাজধানী কোনখন আছিলে? In which of the which one is the last capital of the Ahom kingdom? So last one is Jorhat. Manon rakhibo Jorhat. Madhavdev was born in Madhavdevor janma hoisil kot Letekapukhuri Bordua Lokhimpur Nogao. Bondhokol iar uttorti hoi jabo Letekapukhuri. Madhavdevor janma hoisil kot asile Letekapukhuri asile. Question number next. Pratham Ahom Raja kon asile? Who was the first Ahom king? Pratap Singha, Chukapha, Chuhungmung, Rudo Singha. Yaro 30 hoy jabo option number B, Chukapha. Yar pichor tu hoise capital of America. America rajdhani kiya ki? Uttor diya ase London, Washington DC, Washington DC, Canberra and Vienna. So, বন্ধুসকল ইয়াৰ উত্তৰটো হৈ যাব অপচন নম্বৰ বি ওয়াশিংটন ডিসি ওকে আমি কেটামান উদাহৰণ লৈ আহিছো ইফ 25% অফ এক্স ইজ 30 ফাইন্ড এক্স ইফ 25% অফ এক্স ইজ 30 দেন ফাইন্ড এক্স আমি সাম 25% অফ এক্স ইজ ইকুৱেল টু কিমান 30 So, মই আপোনালোক অলরেডি কৈছো যে আপুনি জেনেকে কৈছো তেনে বহাই যাওক আমি কি কৈ পাইছো 25 হয়নে 25 টু আমাৰ ওপৰ থাকিব আৰু এই পার্সেন্টেজটো উঠাই দিলে কি হ'ব তলত আহি যাব কি হই এখ এটা আহিব হয় নহয় অফ মানে কি হৈছে ইনটু হয় হয় না আৰু এক্স টু হৈছে মানে এক্স ইকুৱেল কিমান 30 ঠিক আছে আপুনি ইটা ইয়াক সলভ কৰি পেলাওক কেনে কৰিব এক্স টু হলে মন ৰাখিব এক্স টু যদি হে কোনো এটা নাম্বার ফ্ৰেকচনৰ লগত মাল্টিপ্লাই হৈ থাকে পূৰণ হৈ থাকে তেনেহলে x টো সদায় ওপৰৰ নাম্বাৰ হয় সো 25x ইকুৱেল টু 30 ইনটু কি হ'ব এই 100 টো ইয়াৰ লগত পূৰণ কৰিব যেহেতু ইকুৱেলেশ্যন আছে গতিকে ক্ৰছ মাল্টিপল হ'ব আপুনি জানে 100 হ'ব ঠিক আছে ইমপ্লাইজ x ইকুৱেল কিমান হ'ব 30 ইনটু 100 ডিভাইডেড বাই 25 to apni kati diyo ya kon badabo 4 bar orthat ki dekhile 30 into 4 pale kon pabo 120 asane answer okay ase nishoy option number a to apnalokor hudho uttor to thik ase buji paise a to hoise 25% of x is 30 kiteba apnak x ulibo dibo kiteba he 30 to d dibo kiteba apnak percentage to ulibo dibo thik ase So, যে নি দিয়ক আমি জানাকে দিয়ক চাই যাম মই যিমানখিনি সম্ভৱ হয় যিমানখিনি লবলগীয়া থাকে বা যিমানখিনি কোৱেশ্যন সম্ভৱ হয় মই প্ৰত্যেকৰ উদাহৰণ এটা এটা লৈছো গতিকে আপোনালোকে চাই যাব আৰু এনেকৈ ধৰণৰ অকল মই কৈ দিয়া নহয় বাকীকেইটা আপোনালোকে আলোচনা কৰিব তেতিয়া নিশ্চয় পাৰিব ইয়াত চাওক ডেচিমেল লৈছো মই 4.6% অফ এক্স ইজ 23 ফাইণ্ড এক্স 4.6% অফ x কিমান 23 হয় ঠিক আছে 4.6 পার্সেন্টেজ টু কারণে কি আহিব টলেট এটা এখো আহিব আর অফ টু কারণে কি আহিব ইনটু সেন এটা আহিব আর x মানে কি হবো x ই থাকিব ইজুকাল কিমান হবো 23 ঠিক আছে ক্লিয়ার হলনে ওকে মই অলরেডি কৈছো যে x তোমাৰ কি হয় ওপৰ নাম্বার হয় গতিকে ইয়ালৰ পূৰণ হবো 4.6 ইনটু x ইকুৱেল কিমান হ'ব 23 ইনটু 100 হ'ব ঠিক আছে ওকে এতিয়া আমি এক্স মানটো উলিয়াই দিম এক্স ইকুৱেল কিমান হৈ যাব 23 ইনটু 100 ডিভাইডেড বাই কিমান হ'ব 4.6
ओके एटु अमार अंगटो करबोले सुविधा होबोर कारणे आमी की बोले केनेके लिखिलम आमी लिखिलम ए पॉइंट आमी उठाइलम ठीक आसे ओके 23 into 100 আছেনে into আমি কি কম এই পয়েন্টটো দশমিকৰ আগত কেটা পিছৰ কেটা সংখ্যা আছে এটা ডিজিট আছে না এটা অংক আছে সো আমি এটা এটা জিরো থকাৰে 110 তেনে আমি যদি মাল্টিপ্লাই কৰি দিওঁ ওপৰত তেনহলে কি হৈ যাব এই 46 হৈ যাব পয়েন্টটো উঠি গৈছে যাব ঠিক আছে সো 23 টো আমি ইয়া কাটিব পাৰোনে দুবাৰ যাব ঠিক আছে এ দুইয়ে আমি ইয়া কাটিব পাৰোনে যাব 50 পাম অর্থাৎ 50 ইনটু 10 মানে কিমান হৈ যাব কিন্তু কি বাকি থাকিলে 50 ইনটু 10 মানে কিমান হৈ যাব 500 অর্থাৎ কি হৈছে আমি 4.6% অফ x ইজ 23 হলে মানে আমাৰ x অমাউণ্ট কিমান পালো 500 পালো 500 আছেনে আনসার আছে এটো আপোনাৰ শুদ্ধ উত্তৰটো ঠিক আছে বুজি পাইছে নিশ্চয় ওকে ইতিয়া সক 20% অফ 300 এটা আমাক x দিয়া নাই আমি x টো উলিব লাগে ঠিক আছে 20% অফ 300 ইজ কিমান হয় হদিছে সো 20% অফ 300 সে x ঠিক আছে আমি x টো উলিব লাগে ঠিক আছে সো কি কৰিব আপোনালোকে 22 লিখিলে পার্সেন্টেজ টো হলনি কি লিখিব তলত এটা 100 দি দিব আৰু অফ মানে কি হইছে ইনটু হয় জানি আৰু 300 টো কিমান হ'ব ইয়া দি দিব 300 ইকুৱেল টু x আমাৰ এটা 0 কাটা গ'ল এটা 0 কাটা গুচি গ'ল কি থাকিল 3 ইনটু 20 থাকিলে 3 ইনটু 20 ইজ ইকুৱেল টু x হয় সো 3 ইনটু 20 মানে কিমান হ'ব 60 হ'ব 60 ইজ ইকুৱেল টু x অৰ্থাৎ আমাৰ কি হ'ব 20% অফ 300 টো কিমান হ'ব 60 অর্থাৎ 300 টকা যদি আপুনি 20% ইন্টারেস্ট দিয়ে আপুনি কিমান পাবো পয়সা 60 টকা আপুনি ইন্টারেস্ট পাবো ঠিক আছে 862 হইছে আপোনালোকৰ শুদ্ধ উত্তৰটো ঠিক আছে ক্লিয়ার হৈছে না বুজি পাইছে নিশ্চয় ওকে নেক্সট আমি যাম ইয়াত চাওক 4 নম্বৰটো আমি কি কৈছে ইফ 30% অফ x ইকুৱেল টু 60 দেন ফাইন্ড x 30% অফ x অর্থাৎ কি হ'ব 30/100 ইনটু x ইকুৱেল টু 60 ওকে যেনেকে আমাৰ দিছে তেনেকে আপুনি লিখি যাওক 30% 30/100 ইনটু x ওকে সো আপুনি জানে যে এই x টো হৈছে আমাৰ ওপৰ নম্বৰ গতিকে 30x ইকুৱেল কিমান হ'ব 60 ইনটু 100 ক্লিয়াৰ আছেনে ক্লিয়াৰ হৈছে ওকে x ইজ ইকুৱেল কিমান হৈ যাব 60 ইনটু 100 ডিভাইডেড বাই কিমান হ'ব 3030 হ'ব 0 এণ্ড 0 কাটা গুচি গ'ল ঠিক আছে 32 জাৰ কিমান হ'ব 6 হ'ব 2 ইনটু 100 কিমান হৈ যাব 2 ইনটু 100 কিমান হৈ যাব 200 অর্থাৎ এই 200 হৈছে ইয়াৰ শুদ্ধ উত্তৰটো সো 30% অফ x ইকুৱেল টু 60 অর্থাৎ 60ৰ 30% কিমান হৈ যাব 200 হৈ যাব ঠিক আছে ক্লিয়াৰ আছে ওকে ইয়াক চাওক আমি আমি অলৰেডি এটা এটা সূত্ৰ শিকিছোঁ এতিয়া আমি ছেকেণ্ড সূত্ৰলৈ আহিছোঁ এইটো কি হ'ব কনভাৰ্চন পাৰ্চেণ্ট কনভাৰ্চন অফ পাৰ্চেণ্ট ইনটু ফ্ৰেকশ্যন অৰ্থাৎ পাৰ্চেণ্টেজবিলাক আমি যদি ফ্ৰেকশ্যনলৈ লিখোঁ কোনটো হ'ব আমাক উলিয়াব লাগে ঠিক আছে এক্সপ্ৰেছ 25% ইন ফ্ৰেকশ্যন 25% টু 25% আপুনি ফ্ৰেকশ্যনত লিখিব লাগে ঠিক আছে আমি আপুনি জানে যে 25 লিখিলে আৰু এই পাৰ্চেণ্টেজটো সলনি কি হ'ব তলত এটা 100 দি দিব ফিনিছ ঠিক আছে ওকে কিন্তু ইয়াতে আমি এটা কথা চাব লাগিব চাব আমি যদিহে ইয়াক কাটি দিওঁ কাৰণ আমি 100ক 25 কাটিব পাৰি কিমান পাম তলত 4 পাম ওপৰত থাকিব 1 কিমান হ'ব 1/4 এতিয়া
আমি যদি এক্সপ্রেস করো 25% ফ্রেকশন লো আমি কি পালো 25/100 পাইছো এটো আছে আর এই 1/4 হয় এটো আছে এটা কোন শুদ্ধ উত্তর হব মনে রাখিব ফ্রেকশন যেহেতু আমি পাইছো গটিকে ইয়া 25/100 তোমার যেটা সেটা ফর্মটি হয় কিন্তু ইয়াই শুদ্ধ উত্তর নহয় কিয়নো এইটুক আমি তললে নিব পারো না 1/4 এইটো আমাক দিয়া আছে নয় 1/4টোহে আমার শুদ্ধ উত্তর হয় যদিহে 1/4টো দিয়া নাথাকিলে হেতেন তেতিয়া হলে বিটো শুদ্ধ উত্তর হলেন ঠিক আছে ক্লিয়ার আছে ওকে নেক্সট It is how convert it conversion of percent into fraction percent okay 3/8 to ami ki kibo lage uporle fraction ot ami likhibo lage thik ase 3/8 to ami percentage ot likhibo lage thik ase clear ase ne okay kiman hobo ami sam 3/8 into 100 koi diokson 100% koi diok ঠিক আছে এতিয়া মানে কি হৈ গল 3 × 100/ এড হৈ যাব সো 300/ এড হৈ যাব আপুনি 8 টু 300 টক হৰণ কৰি দিওক আৰু জিটো পাব তাৰ লগত পার্সেন্টেজ টু লিখি দিওক হেতে বনৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে আমি হৰণ কৰি দিওঁ এতিয়া আমি কিমান পাম এটা যদি কৰি দিওঁ কিমান পাই যাম 8 37.5 37.5 37.5% The school was open was 215 days. For how many days Bharat did not attend the school? Bharate Ohostar Babe Bidaleo 20% opposite to Krakibon Rile. Jodi Bidalekon Kulatoka Mot Dinner Hinka 215 Nasil, then the Kiman Dinner Babe Bharat is school opposite Nasil Lamakodise. ঠিক আছে বন্ধুসকল বহুত বেছি টানকু নাহে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব গতিকে আমি সৰুখিনি সহজটো ভাল টু আমাক কি দিয়া আছে চাওক স্কুলখন টোটেল মুঠ খোলা দিন আছিলে কিমান টোটেল নাম্বাৰ অফ স্কুল অপেনিং ডেজ টোটেল নাম্বাৰ অফ স্কুল অপেনিং ডেজ কিমান দিয়া আছে স্কুল অপেনিং ডেজ কিমান দিয়া আছে 215 অ'কে সো পাৰ্চেণ্টেজ অফ ডেজ ভাৰত did not attend the school bharat did not attend the school kiman 20% therefore required number of days kiman hobo required number of days kiman hobo 20% of 215 thik ase সো 20 কিমান দিন খোলা আছে 215 দিন খোলা আছে তারে 215 দিনৰ 20% তেওঁ উপস্থিত নাছিলে তো আমাক লাগে কিমান দিন উপস্থিত নাছিলে ঠিক আছে তো আমি কি কব লাগিব এনে ঠিক আছে ওকে তো কি হ'ব 20 এই পার্সেন্টেজ সিম্বলৰ কাৰণে কি হ'ব তলত আমাৰ 100 এটা আহিব হ'ন আমি কৈছোঁ যে পার্সেন্টেজ মানে হৈছে এটা ভগ্নাংশ যাৰ তলৰ সংখ্যাটো মানে হৰটো সদায় 100 হয়নে সো ইনটু 215 ঠিক আছে 0 এণ্ড 0 কেনচেল গুচি গ'ল 25 হয় নহয় আৰু 5 কিমান 5 4 যাৰ 5 3 যাৰ সো কিমান পাবলো 43 ডেজ ঠিক আছে কাটা কাটাৰ বুজি পাইছেনে চাওক মই দেখাইছো 20/100 ইনটু 215 ঠিক আছে এটা জিরো ক্যান্সেল গুছি গল ঠিক আছে এই দুই টুয়ে এই দৌড় কাটি দিলো পাঁচ পালো হয় নহয় এই পাঁচ টুয়ে ইয়াক কাটি দিলো কিমান পালো 43 অর্থাৎ 43 ডেজ তেওঁ এবচেণ্ট আছিলে ঠিক আছে বুজি পাইছে নিশ্চয় অ'কে কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এটোৱে মই শুদ্ধ উত্তৰ 43 ডেজ ঠিক আছে আমি নেক্সটলৈ যাম
ইয়াত চাওক কি কৈছে, আফটাৰ ইনকাৰিং এ লছ অফ 33.3%, এইটো এনেকুৱা দেই, 33.3%, এ মেন হেড 18,600 লেফ্ট উইথ হিম, হোৱাট ৱাজ দ্য এমাউণ্ট অফ মানি হি অৰিজিনেলি হেড, এজন মানুহৰ 33.3% লোকচান হোৱাৰ পিছত মানুহজনৰ লগত 18,600 টকা বাকী থাকিলে, প্ৰথমে মানে প্ৰথমতেই তেওঁৰ হাতত কিমান টকা আছিলে? চাওক বন্ধুসকলে কি কৈছে, থাৰ্টি থ্ৰী ওৱান বাই থ্ৰী পাৰ্চেণ্ট লোকচান হোৱাৰ পাছত বাকী কিমান থাকিলে, 18,600, হয় নহয়? টু প্ৰথমতে এই লোকচানটো হোৱাৰ আগতেই মানুহজনৰ হাতত কিমান টকা আছিলে বুলি আমাক সুধিছে, ঠিক আছে? আমাক উত্তৰ দিয়া আছে 22,27,900 টকা, 27,676 টকা, 9,400 টকা, আৰু নন অফ দিছ। ত' আমাৰ এইটোতো হ'বই নোৱাৰে, হয় নহয়? ত' এইটোতো হ'বই নোৱাৰে, হ'ব আমাৰ এ আৰু বিৰ ভিতৰতে কোনোবা এটা, ত' আমি চাওঁ কোনটো শুদ্ধ উত্তৰ, হয় নহয়? আমি কি ক'বলৈ লাগিব, আমি ধৰি ল'ম যে অ'কে, আমি ধৰি ল'ম কি বুলি ধৰি ল'ম, লেট দ্য এমাউণ্ট অফ মানি হি হেড অৰিজিনেলি, মানে প্ৰথমতে কিমান আছিলে আমি ধৰি লৈছোঁ এক্স, ঠিক আছে? এতিয়া এক্স টকাৰ পৰা 33.3% লোকচান হৈছে, তাৰমানে এক্সৰ পৰা আমি কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, কি মাইনাছ কৰিব লাগিব, মাইনাছ 33.3% অফ কি, এক্স, এক্স টকাৰ 33.3% লোকচান হোৱাৰ পাছত বাকী কিমান থাকিলে, 18,600, ঠিক আছে? 18,600 টকা বাকী আছে, তো আমি কি কৰিব লাগিব, এইটো আমি এতিয়া উলিয়াই দিলে মানে কি হ'ব, আনচাৰটো পাই যাম, ঠিক আছে? এইটো লিখিব পাৰিব লাগে একৰ্ডিং টু কুৱেশ্যন, কোনোবা ক্লাছ 8 লেভেলৰ ল'ৰা যদি চাই আছে তেনেহ'লে খুব ভালকৈ লিখিব পাৰিব, মই সেইকাৰণে আখৰো লিখি দিছোঁ, আৰু যিসকলে ব্যক্তিয়ে যিকোনো এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে আখৰটো নিলিখিলেও হ'ব, শ্বৰ্টকৈ লিখিলেও হ'ব, ঠিক আছে? তো কি হ'ব, এক্স মাইনাছ 33, চাওক 33 × 33 কিমান, 99 × 1 মানে কিমান, 100, তো এতিয়া আমি এইটো চল্ভ কৰি দিলে মানে হৈ গ'ল, হয় নহয়? তো এক্স মাইনাছ এইটো আমাৰ মিক্সত আছে নহয়, মিক্স যদিহে আমি ফ্ৰেকশ্যন লিখোঁ কি হ'ব, 3 × 33 কিমান হ'ব, 99 প্লাছ 100, চ' 100/3, এণ্ড বিকজ অফ দিছ পাৰ্চেণ্টেজ চিম্বল 100 তললৈ আহেনে, আহিব, 2 × 100 লিখি দিয়ক, ঠিক আছে? ইনটু এক্স ইকুৱেল টু 18,600, ঠিক আছে? টু 100 and 100 কেঞ্চেল গুচি গ'ল, ঠিক আছে? কি হ'ব, এক্স মাইনাছ এক্স বাই থ্ৰী ইকুৱেল টু 18,600, অ'কে? চ' এতিয়া কি কৰিব, এতিয়া এলচিএম লওক, কি হ'ব, 3 হ'ব এলচিএম, হয় নহয়? ইয়াৰ তলত 1 আছে বুলি আপুনি ভাবি লওক, 1 × 3 মানে কিমান, 3 × x মানে কিমান, 28, হয় নহয়? 28 এক্স মাইনাছ এক্স ইকুৱেল টু 18,600, তাৰমানে কি হ'ব, 2x এক্স ইকুৱেল টু 18,600, হয় নহয়? ইনটু এই 3টো কি হ'ব, তলত এইফালে গুচি যাব, টু 3, 2 + x ইকুৱেল কিমান হ'ব, 18,600 × 3 / কিমান হ'ব, 2 হ'ব, 2 কিমান পাব, 9 × 2 = 18, 2 × 3 = 6, এণ্ড দেন 00, অ'কে? 2 কিমান হ'ব, 9,300
into 3 equal to 27,900 হব পাইছেন এন্ড আনসার টু পাইছে টু কোনটো শুদ্ধ উত্তর অপশন নম্বর এ টু আপোনাৰ শুদ্ধ উত্তর ঠিক আছে ক্লিয়ার বুজি পালে নে ওকে শিওর পাইছো এটো বুজি পালে হল ভালকে টু আমি নেক্সট লৈ যাম ঠিক আছে ওকে ইয়াত চাওক দেয়ার আর 12% অফ বয়েজ ইন এ স্কুল ইফ দ্য নাম্বার অফ বয়েজ ইন বয়েজ ইজ 36 দেন ফাইন্ড হাউ মেনি দেন ফাইন্ড দ্য নাম্বার অফ গার্লস এন্ড দ্য টোটেল নাম্বার অফ ষ্টুডেণ্টছ অ'কে এখন স্কুলত 12% ল'ৰা আছে যদি ল'ৰাৰ সংখ্যা 36 হয় তেন্তে ছোৱালীৰ সংখ্যাটো বিচাৰি উলিয়াব লাগে আৰু মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা বিচাৰি উলিয়াব লাগে আমাৰ এটা অপশ্যন দিয়া হোৱা নাই গতিকে আমি নিজে অংকটো কি কৈছে চাওক দেয়াৰ আৰ 12% অফ বয়েজ ইন এ স্কুল ইফ দ্য টোটেল ইফ দ্য নাম্বাৰ অফ বয়েজ ইজ 36 অ'কে ইফ দ্য দেয়াৰ আৰ 12% বয়েজ ইন এ স্কুল ইফ দ্য নাম্বাৰ অফ বয়েজ ইজ 36 দেন ফাইণ্ড দ্য টোটেল নাম্বাৰ অফ গাৰ্লছ এণ্ড টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ ধৰি ল'ম আমি ধৰি ল'ম কি বুলি ধৰি ল'ম টোটেল লেট আমাক কি দিয়া আছে টোটেল নাম্বাৰ অফ বয়েজ অ'কে টোটেল নাম্বাৰ অফ বয়েজ কিমান দিয়া আছে 36 ঠিক আছে টোটেল নাম্বাৰ অফ বয়েজ কিমান দিয়া আছে 36 আৰু পাৰ্চেণ্টেজ অফ বয়েজ পাৰ্চেণ্টেজ অফ নাম্বাৰ অফ বয়েজ কিমান দিয়া আছে 12% অ'কে টু আমি ধৰি ল'ম কি লেট দ্য টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ আমি ধৰি ল'ম কি বুলি এক্স ঠিক আছে টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট আমাৰ কিমান আছিলে এক্স আছিলে ঠিক আছে অ'কে এতিয়া এক্সৰে 12% কিমান হ'ব 36 হ'ব হয় নহয় টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট মানে আমাৰ কি আছে ল'ৰা আৰু ছোৱালী ল'ৰা আৰু ছোৱালী একেলগে কিমান আছে এক্স এক্স আছে ঠিক আছে ল'ৰা আৰু ছোৱালী একেলগে কিমান আছে এক্স আছে হয় নহয় টু এই এক্সৰ 12% কিমান আছে ল'ৰা তাৰমানে 12% অফ এক্স এক্স ইকুৱেল কিমান আছে 36টা আছে তুমি এক্সটো উলিয়াব পাৰিম তেতিয়া হয় নহয় একৰ্ডিং টু কুৱেশ্যন 12% অফ এক্স ইকুৱেল টু 36 12% অফ এক্স ইকুৱেল টু 36 হয়নে টোটেল এক্সৰ কিমান আছিলে এক্স মানে হৈছে ল'ৰা আৰু ছোৱালী যিমান আছে সিমান গোটেইখিনি ঠিক আছে ইয়াৰে 12% কি হৈছে বয়েজ আৰু 12% হওঁতে কিমানজন ষ্টুডেণ্ট আহিছে 36 টু টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট কিমান আছিলে আমাক লাগিব ঠিক আছে চ' আমি চাম দেয়াৰ ফৰ 12 আমাৰ এই পাৰ্চেণ্টেজটোৰ কাৰণে কি আহিব তলত 100 আহিব হয় নহয় ইনটু এক্স ইকুৱেল টু 36 ঠিক আছে টু আমি কি ক'ব লাগিব এতিয়া 12x/100 ইকুৱেল টু 36 টু কি হ'ব 12x/36 × 100 আমি ক্ৰছ মাৰিলো বুলি কৈ দিলোঁ ঠিক আছে এতিয়া আমাক কি হ'ব এক্স ইকুৱেল কিমান হ'ব 36 × 100/12 ঠিক আছে অ'কে টু আমি 12টোৱে কাটি দিলোঁ কিমান পালোঁ 3 তো 3 × 100 মানে কিমান হ'ব 300 তাৰমানে টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট কিমান পালোঁ টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট আমাৰ এক্স ইকুৱেল টু কিমান পালোঁ 300 ইয়াৰ এই নাম্বাৰ 2টোৰ দ্য টোটেল নাম্বাৰ অফ ষ্টুডেণ্ট কিমান আছিলে 300 আছে পালোঁনে পালোঁ এতিয়া এই 300 আমাৰ কি হৈছে 36 ল'ৰা হয় নহয় 300 36 কি হৈছে ল'ৰা হয় নহয় এতিয়া আমাক কি লাগে ছোৱালী সংখ্যাও লাগে দ্য নাম্বাৰ অফ গাৰ্লছ লাগে হয়নে তুমি মাইনাচ কৰি দিম টু দেয়াৰ ফৰ নাম্বাৰ অফ গাৰ্লছ কিমান হ'ব 300 - 36 কিমান হ'ব 264 চ' 264টো হৈছে নাম্বাৰ অফ গাৰ্লছ গাৰ্লছ কিমান হ'ব 264 ঠিক আছে বুজি পাইছে নিশ্চয় অ'কে তো আমি যাম নেক্সটলৈকে নাম্বাৰ 10 কোৱেশ্যন নাম্বাৰ 10
In a park, the number of the planes increased by 9% over the previous year. If the number of planes now is 62,130, how many planes were there in the previous year? এখন উদ্যানত পূৰ্বৰ বছৰৰ তুলনাত গছৰ সংখ্যা কিমান আছে 9% বৃদ্ধি পাইছে যদি এতিয়া গছৰ সংখ্যা 62,130 হয় তেনে আগৰ বছৰত কিমান গছ আছিল ঠিক আছে ওকে তুমি অংকটো কৰিব লাগিব প্ৰশ্নমা কি কৈছে চাওক ভালকে বুজি ল'ব যে এখন উদ্যানত পূৰ্বৰ বছৰৰ তুলনাত গছৰ সংখ্যা কিমান 9% বৃদ্ধি হ'ল তাৰমানে আগতে যিমান গছ আছিলে এতিয়া কিমান হৈছে 9% বৃদ্ধি হৈছে চ' আগতে যদিহে 100 জোপা আছিলে তেনেহ'লে এতিয়া কিমান হ'ব 9% বৃদ্ধি পাইছে তাৰমানে 109 জোপা হ'ল এতিয়া হয় নহয় ঠিক তেনেকৈ বৃদ্ধি হোৱাৰ পাছত যদি বৰ্তমান গছৰ সংখ্যা কিমান আছে 62,130 আছিলে ঠিক আছে টু তেনে আগৰ বছৰত কিমান গছ আছিলে আমাক সুধিছে উত্তৰ দিয়া আছে 57,000, 58,900, 57,080 ওকে এইটোতো আমাৰ হ'বই নোৱাৰে টু এ বি আৰু চি ভিতৰতে কোনোবা এটা উত্তৰ থাকিব আমি চাম কোনটো শুদ্ধ প্ৰশ্ন ভালকৈ চাব দেই যিমানখিনি গছ আছিলে তাতে আমাৰ কি হৈছে 9% বৃদ্ধি পালে বৃদ্ধি পোৱাৰ পাছত কিমান হৈছে 62,130 হৈছে ঠিক আছে আমি ধৰি লৈছোঁ যে টোটেল নাম্বাৰ অফ প্লেনছ আছিলে কিমান আছিলে টোটেল নাম্বাৰ অফ প্লেনচ কিমান আছিলে 100 আছিলে ঠিক আছে 100ত আমাৰ কি হৈছে 9% বৃদ্ধি হৈছে তাৰমানে একৰ্ডিং টু কোৱেশ্যন আমি কি লিখিম এক্স পাৰ্চেণ্ট এক্স প্লাছ 9% অফ এক্স ইকুৱেল কিমান হ'ব চাওক 100ত 9% বৃদ্ধি পোৱাৰ কাৰণে আমাৰ কিমান হৈ গ'ল বৰ্তমান গছ কিমান আছে 62,130 আছে তাৰমানে 100ত 9% বৃদ্ধি পালে মানে কিমান হ'ব 62,130 হ'ব তুমি এক্সটো উলিয়াব লাগে ঠিক আছে টু চিম্পুল হয় হয় নহয় এক্স প্লাছ 9/ এই পাৰ্চেণ্টেজ চিম্পুলৰ কাৰণে কি হৈছে 100 এটা আহিব আপোনালোকে জানে ইনটু দি দিয়ক ইন অফ মানে ইনটু হয় এক্স অ'কে টু কিমান হৈ যাব 62,130 অ'কে টু কৰি দিয়ক চাওক কি হৈ যাব এলচিএম লওক এক্স প্লাছ 9x/100 ঠিক আছে ইকুৱেল টু 62,130 চ' এইখিনিৰ পৰা যিখিনিয়ে বুজি পাইছে শ্বৰ্ট কৰি দিয়ক আৰু যিখিনিয়ে বুজি পোৱা নাই মোৰ সৈতে কৰি যাওক 200x+9x কেনেকৈ হ'ল আমি এলচিএম লৈছোঁ ঠিক আছে ডিভাইডেড বাই 100 ইকুৱেল টু 62,130 হ'ব ঠিক আছে তাৰমানে আমি কি কি পালোঁ এতিয়া 109x ইকুৱেল টু 62,130 ইনটু এই তলৰ নম্বৰটো যে আছে আমাৰ 100টো ইয়ালৈ আহিলে কি হ'ব পূৰণ হৈ দিব নহয়নে চ' ইনটু ইনটু কৰি দিয়ক 100 হৈ গ'ল ঠিক আছে এইটো এতিয়া মই 100 মানটো উলিয়াই দিয়ক কিমান হ'ব 62,130 ইনটু 100/109 ঠিক আছে অ'কে এই 109টোৱে 621 থাকি দিম কাটো 500 কিমান হ'ব 57 ইন 0 অ'কে 57 ইনটু 100 হয়নে চ' কিমান হৈ যাব এনচাৰটো 57,570 ইনটু 100 মানে কিমান হ'ব 5,700 অৰ্থাৎ চৰি 57,000 গছ আমাৰ আছিলে 57,000 গছ আছিলে আৰু ইয়াৰে 9% বৃদ্ধি পালে বৃদ্ধি পোৱাৰ পাছত আমাৰ কিমান হৈ গ'ল 62,130 হৈ গ'ল ঠিক আছে উত্তৰটো কোনটো শুদ্ধ উত্তৰ এটো শুদ্ধ উত্তৰ ঠিক আছে মানুহসকলে যদি আপোনালোকে ইমান সময়লৈকে চাই আছে আমাৰ ভিডিঅ'টো তেনেহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব চেনেলটি লাইক দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ সকলোকে নমস্কাৰ জনাই আজিলৈ বিদায় লৈছোঁ ধন্যবাদ